नमस्कार याहुल फाइनल रिपोर्ट और स्टूडियो मैं प्रांचल प्रतिम हजरीका केरल नारी देह व्यवसाय विरुदे सफल अभियान चलाय लंकत उपस्थित हुजाय आरक्षी दल केरलार पांच जिलार नौगराकी युवतीक उद्धार करिसे हुजायर आरक्षी दलटे ग्रेप्तार करिसे नगाव और हुजायर दुई नारी सरबराहकारी धृत नारी सरबराहकारी रकबुल हुसैन और मफजुल हक धृत दुई नारी सरबराहकारीक लंका थानात चलवा जेरा इपिने दबकार स्टेट होम रखा केरलार उद्धार कर नगराकी युवती আমি আকৌবাৰ আপোনালোকক জনাইছো কেৰেলাত নারী দেহ ব্যৱসায়ৰ বিৰুদ্ধে সফল অভিযান চলাই লংকাত উপস্থিত হল হুজাই আৰক্ষীৰ দল কেৰেলাৰ পৰা অসমৰ পাঁচখন জিলাৰ নগৰাকী যুৱতীক উদ্ধাৰ কৰিছে হুজাইৰ আৰক্ষীৰ দলটোৱে গ্ৰেপ্তাৰ কৰিছে নগাঁও আৰু হুজাইৰ দুই নারী সৰবৰাহকাৰীক ধৃত নারী সৰবৰাহকাৰী হৈছে ৰকবুল হুসেইন আৰু মফজুল হক ধৃত দুই নারী সৰবৰাহকাৰীক লংকা থানাত চলোৱা হৈছে জেৰা ইপিনে দবকাৰ ষ্টেট হোমত ৰখা হৈছে কেৰেলাৰ পৰা উদ্ধাৰ কৰা নগৰাকী যুৱতীক মহানগৰীৰ লাচিত নগৰত পত্নীক হত্যাৰ চেষ্টা এজনৰ পত্নীক ডিঙিৰেপি হত্যাৰ চেষ্টা সাগৰ দৰ্জীৰ এইচডিএফচিৰ এটিএমৰ সন্মুখত পত্নীক চুৰিকাঘাত স্বামী সাগৰৰ আক্ৰমণত আহত হৈছে ৰূপা দৰ্জী গুৰুতৰভাৱে আহত মহিলাগৰাকীক জিএমচিএইচত ভৰ্তি কৰোৱা হৈছে পল্টন বজাৰ আৰক্ষীয়ে আটক কৰিছে সাগৰ দৰ্জীক রাইজে করায়ত্ত করে সাগরক সমচালে আরক্ষী ধৃত সাগর দর্জির ঘর নগাঁত আমি পুনর্বার জানাইছো মহানগরী লাচিত নগর পত্নীক হত্যার চেষ্টা এজনের পত্নীক ডিঙিরেপি হত্যার চেষ্টা সাগর দর্জি নামর ব্যক্তিজনের এইচডিএফসি এটিএমর সম্মুখত পত্নীক চুরিকাঘাত স্বামীর স্বামী সাগরের আক্রমণত আহত হয়েছে রূপা দর্জি গুরুতরভাবে আহত মহিলাগুলিক জিএমসিএইচত ভর্তি করা হয়েছে পল্টন বজার আরক্ষী আটক করেছে সাগর দর্জিক রাইজে করায়ত্ত করে সাগরক সমজালে আরক্ষীক ধৃত সাগর দর্জির ঘর নগাঁত দুই নম্বর ধান্দা করে মূর পর টাকা পয়সা মূর বুলেট বুলেট বেশি তিন টাকা সব পয়সা লই আহে দুজন মাইকি বহে ইয়াত মূর লড়া পাঁচ বছর লড়া এরি গোটে খঙ্কার উজড়ে তলি উদম করে পেলাই ইয়াত আই মায়ে মায়ে মূর পয়সা লই যাই আজি আজি পয়সা ডিমান্ড করে এনেকা এনেকা দে মই যাম গুগল পে কিবা পে কোনে পয়সা ডিমান্ড করে এই মাইকি আজি কি নাম ওই তোর নাম তো কি সাগর হলজি বৰপেটাৰ পক্ষী নিধনযজ্ঞৰ উচ্চ পৰ্যায়ৰ তদন্তৰ নিৰ্দেশ বনমন্ত্ৰী পৰিমল চক্ৰবৰ্তী মুখ্য বন্যপ্ৰাণী ৱাৰ্ডেন আৰু মুখ্য বন সংৰক্ষকক তাৎক্ষণিক ব্যৱস্থা গ্ৰহণ কৰি প্ৰতিবেদন দাখিলৰ নিৰ্দেশ দিয়া হৈছে পক্ষী হত্যাৰ অভিযোগত বৰপেটা ৰোডৰ বনাঞ্চলিক বিষয়া গৌতম মহন্তৰ গোচৰৰ ভিত্তিত মান্নান আলী নামৰ এজন লোকক বৰপেটা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে যদিও ঘটনাটোৰ সৈতে জড়িত আন দুই অভিযুক্ত এতিয়াও পলাতক এই সম্পৰ্কত আমি শেহতীয়াভাৱে গম পাইছোঁ যে বনমন্ত্ৰীয়ে এটা উচ্চ পৰ্যায়ৰ তদন্তৰ নিৰ্দেশ দিছে এইটো ভাল লাগিছে আৰু আমি জনামতে আমাৰ ইয়াৰ মাননীয় উপায়ুক্তই বিশেষ তৎপৰতা গ্ৰহণ কৰিছে আৰু দোষীক ধৰিব লাগে আৰু উচিত শাস্তি দিব লাগে আৰু ভৱিষ্যতে যাতে এনেকুৱা কাম নহয় তাৰ প্ৰতি নজৰ ৰাখিব লাগে আৰু মই সকলো ৰাইজকো অনুৰোধ জনাম তেওঁলোকেও অলপ সাৱধান হ'ব লাগে যাতে এনেকুৱা কাম নহয় খুব গৰিত কাম আৰু বেয়া লগা ঘটনা এনেকুৱা ঘটনা কাম হ'ব নালাগে এইটো সকলোৱে চৰকাৰ বা প্ৰশাসনৰ উপৰিও আমি ৰাইজেও নজৰ ৰাখিব লাগে বটদ্রাত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ঐতিহাসিক বটদ্রা থানার উন্নয়নের কামর শুভারম্ভ করে মুখ্যমন্ত্রী মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার একান্ত ব্যক্তিগত প্রচেষ্টাত গুরুজনার জন্মস্থান বটদ্রা থানার ঐতিহাসিক সম্পদ স্বরূপ মণিকোট কীর্তনঘর আর নাটঘরের মজিয়াত মার্বল লগার আধুনিক প্রযুক্তিগত সিলিং নির্মাণ আর উন্নতমানের বৈদ্যুতিকরণের কাম আরম্ভ করা হয় আনহাতে বটদ্রা প্রকল্পরও অগ্রগতির বুঝ লয় মুখ্যমন্ত্রী শর্মায় বটদ্রবা থানৰ মজিয়া ইয়াৰ থানৰ ভিতৰৰ সৌন্দৰ্য বৃদ্ধিকে আদি কৰি কেইবাটাও প্ৰজেক্ট আমি হাতত লৈছিলোঁ এইখিনি চৰকাৰৰ ফালৰ পৰা নহয় কিছু ৰাজধানী মাৰ্বলকে আদি কৰি কিছু সদাশয় প্ৰতিষ্ঠানে
ब्राइडिस एंटरटेनमेंट राजधानी मार्बल बहुत केटा प्रतिष्ठान गोट खा किस टका पैसा दी जार जरिए आम बटद्रवा थानर भर मार्बल लगवा सौंदर्य बृद्धि करा ये प्रजेक्टबाक आम हाथ लैसी आज तार काम आरम्भ और जी मुख्य बरदुआ प्रजेक्ट सीट प्रजेक्टर कामों खूब भलक चलिसे मैं भाँजे किसुदिन भरते थान ऐतिह्यर सहित आम नतून रूप देखा पा दिने रातिये काम चलिसे कबाद ऊर माह नीस माह हल कि एतिया हितो कोनो समस्या ना माटिओ पूरा पाई गल कन्ट्रेक्टरेओ भाल काम करि आछे नतुन इंजिनियरो आहिले गतिके काम हो जाबो आरु एटा मय आजि प्रकल्प हातत लब दिसु जिखिनि बहा तहा आछे गुटेखिनि बहुत पुरोना होइसे मय थान परिचालना कमिटी आरु लोक निर्माण विभागक कइसु जे आपनालके बही बहार परा कार्यालयर परा इयार जितु সভাঘর আছে গুটে খিনিক নতুন রূপ এটা দিবর কারণে মই কৈছো আৰু বাতৰি দেখিলে সময় হৈছে সমূহ বাণিজ্যিক বিৰতিৰ স্ট্রং মানে জানেনে মাইথন স্ট্রং মানে মাইথন নির্মাণৰ মানদণ্ড নিশাৰ ভাগত প্ৰতিদিনে সংঘটিত হৈছে আৰক্ষীৰ এনকাউণ্টাৰ মঙলবাৰে নিশা আৰক্ষীৰ টার্গেট হল গোলাঘাটৰ সুপাৰি ব্যৱসায়ী আব্দুল হান্নান আলী উৰফে বাবলু বাবলু গুলিবিদ্ধ হোৱা ঘটনাৰ আঁৰত ষড়যন্ত্ৰৰ অভিযোগ সমৰ্থকৰ মাছনিশা অব্যাহত আৰক্ষীৰ এনকাউণ্টাৰ এইবাৰ আৰক্ষীৰ গুলিত আহত সুপাৰি ব্যৱসায়ী আব্দুল হান্নান আলী উৰফে বাবলু অস্ত্রকাহী পলাওতে গুলি চলোৱা বুলি ভাষ্য আৰক্ষীৰ তেওঁ পলায়ন কৰিব যেতিয়া চেষ্টা কৰে তেতিয়া আমি এক ৰাউণ্ড কণ্ট্ৰল ফায়াৰ কৰোঁ আৰু তেওঁৰ আঁঠুৰ আৰু সৰু গাঁঠিৰ ওপৰত তেওঁ গুলি লাগে মঙলবাৰে নিশা এনকাউণ্টাৰত আহত আব্দুল হান্নান আলী উৰফে বাবলু পাৰ্মিছ চুপাৰীৰ অবৈধ মজুত আৰু সৰবৰাহৰ অভিযোগত সোমবাৰে পুৱতি নিশা কাজিৰঙাৰ পৰা বঙাইগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল বাবলুক মঙলবাৰে বিয়লি বাৰ্মিছ চুপাৰী জব্দ কৰা চৰাগুৰিৰ এটা গুদামলৈ আৰক্ষীয়ে লৈ গৈছিল বাবলু তদন্তৰ পিছত বঙাইগাঁও থানালৈ উভতি অহাৰ বাটত চাপ্ৰাকাটাৰ এখন ধাবাত আৰক্ষীৰ দলটোৱে খোৱা বোৱা কৰিবলৈ ৰওঁতেই সংঘটিত হ'ল এনকাউণ্টাৰ আৰক্ষীৰ অভিযোগ বাবলুৱে কাঢ়ি লোৱাৰ চেষ্টা কৰিছিল জাহাংগীৰ খান নামৰ দেহৰক্ষীজনৰ অস্ত্ৰ লগে লগে বাধা দিছিল খোদ জাহাংগীৰৰ লগতে সহকাৰী পৰিদৰ্শক কৃষ্ণানু পাঠকে হতাহতি দুয়োগৰাকী আৰক্ষীৰ লোক আহত হোৱাৰ পিছত বাধ্য হৈ গুলি চলালে বঙাইগাঁও আৰক্ষীয়ে গাড়ীৰ পৰা পলাই যাবলৈ চেষ্টা কৰে আৰু জাহাংগীৰ খান বুলি যিজন আমাৰ পি এছ অ' আছে তেওঁৰ হাথিয়াৰটো স্নেচ কৰিবলৈ চেষ্টা কৰে আৰু হাথিয়াৰটো স্নেচ কৰাৰ সময়তে আমাৰ ছেকেণ্ড অ' চি কৃষ্ণানু পাঠকে গৈ তেওঁক করায়ত্ত করবলে চেষ্টা করে তেওঁকো আক্রমণ করে তেওঁ গুরুত্বভাবে জখম হয়েছে আর তারপর তেওঁ পলায়ন করব যেটা চেষ্টা করে তেতিয়া আমি এক রাউন্ড কন্ট্রোল ফায়ার করো আর তেওঁ আঁঠুর আর সরু গাঁঠির উপর তেওঁ গুলি লাগে বর্তমান তেওঁ চিকিৎসাধীন হয়ে আছে আরক্ষীর গুলিত আহত হওয়ার পিছতেই বাবলুর স্বগৃহ গোলাঘাটর এদল লোকে পূর্ব পরিকল্পিত আখ্যা দিলে এনকাউন্টারের ঘটনা আৰক্ষীৰ সন্মুখতে সমৰ্থকে নিৰ্দোষী আখ্যা দিলে আব্দুল হান্নান আলী উৰফে বাবলু আনকি বাবলুৰ বাবে গোলাঘাটৰ দলে দলে লোকে আৰক্ষীৰ গুলি বুকু পাতি ল'বলৈ ৰাজি আছে বুলিও হুংকাৰ সমৰ্থকৰ
সম্প্ৰতি আহত হোৱা দুই আৰক্ষী চিকিৎসাধীন হৈ থকাৰ বিপৰীতে উন্নত চিকিৎসাৰ বাবে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰিছে আব্দুল হান্নান আলী ওরফে পাবলু। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা, নিউজ 18, অসম নৰ্থ ইষ্ট। এনকাউণ্টাৰত আব্দুল হান্নান আলী ওরফে বাবলু আহত হোৱাৰ পিছতে গোলাঘাটত সমৰ্থকৰ সংবাদ পেন। বাবলুৰ এনকাউণ্টাৰক পূৰ্ব পৰিকল্পিত আখ্যা। স্থানীয় লোকৰ মুখ্যমন্ত্ৰীক উচ্চ পৰ্যায়ৰ তদন্তৰ বাবে আহ্বান জনালে সংবাদ মেলৰ আয়োজকে। এইটো পৰিকল্পিতভাৱে তেখেতক এইটো কৰা হৈছে আৰু এইখিনি আমি উল্লেখ কৰিব খুজিছোঁ যে মাজে মাজে দেখা যায় যে এই যোৱা তেখেতক গ্ৰেপ্তাৰ কৰাৰ পাছতো যে সংবাদ মাধ্যমত বা আপোনালোকেও তেখেতক মানে চুপাৰী মাফিয়া বুলি অভিহিত কৰে। তো আমাৰ কথা হ'ল কি, চুপাৰী মাফিয়া কেনেকৈ হ'ব? কাৰণ তেখেতে চুপাৰী মাফিয়া কৰা নাই, চুপাৰী ব্যৱসায় কৰিছে, ব্যৱসায়। গতিকে চুপাৰী ব্যৱসায় কৰি তেখেতে ইতিমধ্যে অসম চৰকাৰক আমি অৱশ্যে একেবাৰে সম্পূৰ্ণ জ্ঞাত নহয়, তথাপিও সম্পূৰ্ণ জ্ঞাত নহ'লেও এতিয়ালৈকে তেখেতে প্ৰায় দুবছৰত 12,35,83,914 টকা অসম চৰকাৰক টেক্স ইতিমধ্যে তেখেতে প্ৰদান কৰিছে। অসম গভৰ্ণমেণ্টক আচলতে কৰকাতল দিয়াৰ পাছতো তেখেত কেনেকৈ আচলতে চুপাৰী মাফিয়া হ'ল? যুৱ ব্যৱসায়ী হিচাপে এই অঞ্চলত যথেষ্ট কাম কৰিছে, গোলাঘাট জিলাখনত কৰিছে। তেখেত এনেকুৱা এজন ব্যক্তি, বনুকৰ লগত সম্বন্ধটো বাদ দিয়ক, কোনো কাৰণত তেখেতে কাৰোবাক এটা বেলেগকৈ মানে হাত দাঙিও পোৱা নাই। ইফালে আব্দুল হান্নান আলী ওরফে বাবলুৰ পৰা বিধায়ক অখিল গগৈয়ে 3 কোটি টকা দাবী কৰাৰ চাঞ্চল্যকৰ অভিযোগ আনিলে সংবাদ মেলৰ আয়োজকে। অখিল গগৈ ডাঙৰীয়াকো আমি আচলতে সকীয়াই দিব খুজিছোঁ। আজি আমাৰ এই অঞ্চল তথা ৰাইজ, এই অঞ্চল আৰু আমাৰ এই কোম্পানীৰ জৰিয়তে আমি সকীয়াই দিব খুজিছোঁ যে এনে মন্তব্য কোনো কাৰণত নকৰিব। অখিল গগৈক আমি আগতে তেখেতে 3 কোটি বিচাৰিছিলে, 3 কোটি বিচাৰিছিলে আমাৰ FM ফুড প্ৰচেছিঙৰ স্বত্বাধিকাৰী আব্দুল হান্নানৰ পৰা 3 কোটি টকা তেখেতক নিদিয়াৰ কাৰণে আজি আস্ফালন কৰি আছে। আৰু তেখেতে সম্পূৰ্ণ ইয়াত পৰিকল্পনা কৰিছে বুলি মোৰ অনুমান হৈছে যে য'ত নেকি কালি আব্দুল হান্নান ডাঙৰীয়াক মাৰি পেলালেহেঁতেন, কিন্তু তেওঁ গুলিবিদ্ধ হৈছে। কিন্তু এইটো তেওঁ যিটো আস্ফালন কৰি আছে এইকেইদিন আমি সম্পূৰ্ণ বুজিবলৈ বাকী নাই। বিধানসভা নিৰ্বাচনৰ প্ৰাক্ষণত মণিপুৰ কংগ্ৰেছত বলিছে এতিয়া ৰাজনৈতিক ধুমুহা। মণিপুৰ কংগ্ৰেছৰ পদত্যাগী সভাপতিসহ প্ৰায় 8 জনীয়া কংগ্ৰেছী বিধায়কৰ এটা দলে শীঘ্ৰে যোগদান কৰিব বিজেপিত। ইপিনে কংগ্ৰেছৰ সংকট মোচনৰ বাবে মণিপুৰত বাহৰ পাতিছে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী তথা মণিপুৰৰ AICCৰ পৰ্যবেক্ষক। মণিপুৰ কংগ্ৰেছত ধুমুহা। পদত্যাগ কৰিলে মণিপুৰ প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতিয়ে। প্ৰায় 8 জন কংগ্ৰেছী বিধায়কক গেৰুৱাকৰণৰ যোজা। সংকট মোচনৰ বাবে মণিপুৰত উপস্থিত প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ভক্তচৰণ দাস। ইখনৰ পিছত সিখন ৰাজ্যত অব্যাহত আছে কংগ্ৰেছৰ খহনীয়া। বিগত কেইবাটাও নিৰ্বাচনত বিপৰ্যয়ৰ পিছতে দল ত্যাগৰ জোৱাৰ উঠিছে কংগ্ৰেছী নেতাৰ। এইবাৰ পদত্যাগ কৰিলে মণিপুৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি গোবিন্দ দাস কণ্ঠৌজামে। বিষ্ণুপুৰ বিধানসভাৰ 6 বাৰৰ বিধায়ক তথা মণিপুৰ কংগ্ৰেছৰ সভাপতি গোবিন্দ দাসৰ পদত্যাগৰ পিছতে মণিপুৰ কংগ্ৰেছত বলিছে এতিয়া ৰাজনৈতিক ধুমুহা। গোবিন্দ দাস কণ্ঠজামসহ প্ৰায় 8 গৰাকী কংগ্ৰেছী বিধায়কে শীঘ্ৰে যোগদান কৰিব বিজেপিত। মণিপুৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছত সৃষ্টি হোৱা সংকট মোচনৰ বাবে মণিপুৰত উপস্থিত হৈছে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী তথা মণিপুৰৰ AICCৰ পৰ্যবেক্ষক ভক্তচৰণ দাস। পশ্চিম ইম্ফলৰ হোটেল ক্লাছিকত বাহৰ পাতি কংগ্ৰেছক উদ্ধাৰৰ বাবে ৰুদ্ধদ্বাৰ বৈঠকত মিলিত হৈছে মণিপুৰৰ AICCৰ পৰ্যবেক্ষকগৰাকী। ভক্তচৰণ দাসক সংগ দিছে বিধায়ক কে মেঘাচন্দ্ৰ, কে ৰতন কুমাৰৰ লগতে কেইবাগৰাকীও কংগ্ৰেছী নেতাই। প্ৰাক্তন মুখ্যমন্ত্ৰী ওকৰাম ইববী সিং তথা আন কংগ্ৰেছী নেতা বিধায়কৰে পৃথকে পৃথকে বৈঠকত মিলিত হৈছে মণিপুৰৰ AICCৰ পৰ্যবেক্ষকগৰাকী। দ্য ৰিজিগনেশ্যন অফ আৱাৰ প্ৰেচিডেণ্ট ইজ হিজ ইণ্ডিভিজুৱেল মেটাৰ। So in the letter itself, he submitted his resignation on his personal ground. So it's not related to the party organization, change of self leaders. So it is purely his personal matter. যি সময়ত মণিপুৰৰ বিজেপি নেতৃত্বাধীন চৰকাৰৰ
12 বিধায়কৰ বিৰুদ্ধে কংগ্ৰেছে সৰ্বোচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল। সেই সময়তে দলটোত সৃষ্টি হৈছে বিসম্বাদ। উল্লেখ যে অহা বছৰ মণিপুৰত অনুষ্ঠিত হ'ব বিধানসভা নিৰ্বাচন। কিন্তু নিৰ্বাচনৰ পূৰ্বেই প্ৰদেশ কংগ্ৰেছৰ সভাপতি সহ কেইবাগৰাকীও বিধায়কৰ বিজেপি গমনে এতিয়া খলকনি তুলিছে মণিপুৰৰ ৰাজনীতিত। মণিপুৰৰ পৰা আহান্তম বিশ্বজিৎ মেইতে ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। গুৰেশ্বৰৰ পূব ৰামগাঁৱত নৃশংস হত্যাকাণ্ড, সুৰামত্ত যুৱকৰ দাৰ ঘাপত প্ৰাণ গ'ল এজনৰ। নিহত যুৱকজন শ্ৰীনন্দ নমোহ দাস, বিবেকানন্দ নমো দাসৰ বিৰুদ্ধে হত্যাৰ অভিযোগ। হত্যাকাৰী যুৱকক কৰায়ত্ত কৰি উত্তম মাধ্যম ৰাইজৰ, বিবেকানন্দক ৰাইজে গোটালে আৰক্ষীক। এই ঘটনা সংঘটিত হৈছে গুৰেশ্বৰৰ পূব ৰামগাঁৱত। এক নৃশংস হত্যাকাণ্ড, সুৰামত্ত যুৱকৰ দাৰ ঘাপত প্ৰাণ গ'ল এজনৰ। নিহত যুৱকজন শ্ৰীনন্দ নমো দাস, বিবেকানন্দ নমো দাসৰ বিৰুদ্ধে হত্যাৰ এই অভিযোগ। হত্যাকাৰী যুৱকক কৰায়ত্ত কৰি উত্তম মাধ্যম ৰাইজৰ, বিবেকানন্দক ৰাইজে আৰক্ষীক গোটাই দিয়ে। আমাৰ এইখিনি এতিয়া যিটো ঘটনা হ'ল, এই ঘটনাটো তাৰমানে হোৱাৰ একমাত্ৰ কাৰণ এই চোলাই মদ। মদটোৱে আমাৰ ৰামগাঁওখন, গোটেই ৰামগাঁওখন হেৰি কৰি দিছে, একদম তচ নচ কৰি দিছে। আজি যদি খানা পাতে উত্তৰ ৰামগাঁও, কালি খানা পাত দক্ষিণ ৰামগাঁও, এনেকুৱা খানা চলি আছে। নতুন নতুন ঘাটি চলি আছে। এই ঘাটিবিলাক আমি ভাবিছিলোঁ যে আজি উৎখাত কৰিম, পুলিচ প্ৰশাসনক লৈ পেলাই আজি উৎখাত কৰিম, কিন্তু চোৰাং হিচাপে চলি আছে এইবিলাক। তে মই এটা অনুৰোধ জনাইছোঁ যাতে আইনৰ ফালৰ পৰা, প্ৰশাসনৰ ফালৰ পৰা যাতে এই মদৰ ঘাটিবিলাক আমাৰ ইয়াৰ পৰা উৎখাত হয়, এইটো মই বিনম্ৰ অনুৰোধ জনাইছোঁ। ইয়াৰ কাৰণে আজি এই মৰ্মান্তিক ঘটনা হ'ল। আৰু ইয়াৰ লগে লগে এতিয়া বাতৰিপৰা বিদায় লৈছোঁ। নমস্কাৰ, শুভৰাত্ৰি। মানে জানেনে, মাইথন স্ট্রং, মানে মাইথন নির্মাণের মানদণ্ড।